উৎকোচ লৈ পুনৰ জালত পৰিল চৰকাৰী বিষয়া চামগুৰিত জালত কাৰ্যবাহী অভিযন্তা পুলিন শইকীয়া বোকাখাটৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ হিচাপ নিৰীক্ষক শইকীয়া 35,000 টকা উৎকোচ লওঁতে পৰিল জালত জলজীৱন মিছনৰ ঠিকাৰ বাবে লৈছিল উৎকোচ গুৱাহাটী ঠিকাদাৰৰ পৰা লৈছিল 35,000 টকাৰ ধন আৰু তেনে সময়তে হাতে লুটে গ্ৰেপ্তাৰ কৰা হয় সামগ্রী জালত পৰিছে কাৰ্যবাহী অভিযন্তা পুলিন হৈকিয়া বোকাখাটৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ হিচাপ নিৰীক্ষক হৈকিয়া 35,000 টকা উৎকোচ লোৱাৰ সময়তে হাতে লোটে ধৰা পেলোৱা হৈছে জলজীৱন মিছনৰ ঠিকাৰ বাবদ সংগ্ৰহ কৰিছিল উৎকোচ গুৱাহাটীৰ এজন ঠিকাদাৰৰ পৰা 35,000 টকাৰ উৎকোচ লোৱাৰ সময়তে হাতে লোটে গ্ৰেপ্তাৰ কৰা হয় পুলিন হৈকিয়া নামৰ ঘোষখৰ অভিযন্তাজনক জনাম আপোনালোকে জনাম চলি আছে এ চাৰ্জ চলি আছে এতিয়ালৈকে জনাম অলপ পিছত আমাৰ অথৰিটি জনাব দিয়ক অলপ পিছত জনাব আমাৰ অথৰিটি প্লিজ আমাৰ চলি আছে চাৰ্জ চলি আছে ভাল এমাউণ্ট পাইছে এতিয়া ফাইনেল এমাউণ্ট ফাইনেল ফাইনেল এমাউণ্টটো এতিয়া ফাইনেল হোৱা নাইতো হয় তেখেতৰ নামটো কি আছিলে নামটো ক'লো দিয়ক আপোনালোকে জানে আমাৰ অথৰিটি কওকচোন নামটো কওক ছাৰ নামটো কওক ছাৰ মোৰ অথৰিটি নাই কোৱাৰ একদম প্লিজ কৈছো মই সৰু অফিচাৰ আমাৰ হায়াৰ অথৰিটি আছে মোৰ অথৰিটি নাই কমপ্লেইন জনকো এই নিদিলে কিয় কি এইটো সেইটো কমপ্লেইন এতিয়া মোক কোৱা নাই নহয় তেওঁ নিদিলে যেতিয়া মই ক'বলৈ একো নাই আমি আৰু অথৰিটি নাই একদম যোৰহাট কৈছো আমাৰ হায়াৰ অথৰিটি আছে হায়াৰ অথৰিটি আছে পাই যাব আপুনি টুইট কৰিব তাতে পাই যাব অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল উৎকোচৰ বেহা চলিয়ে আছে দুৰ্নীতিপৰায়ণ চৰকাৰী কৰ্মচাৰী বা বিষয়া জালত পৰি আছে কিন্তু তাৰ পিছতো এতিয়াও শিক্ষা লোৱা নাই উৎকোচৰ পৰম্পৰা পুনৰবাৰ দেখিবলৈ পোৱা হল এজন কাৰ্যবাহী অভিযন্তা জালত পৰিল 35,000 টকাৰ উৎকোচ লৈ আৰু কত কেনেদৰে অভিযান চলোৱা হৈছে কি তথ্য আছে নীলোৎপল নিশ্চয় জয়ন্ত এইগৰাকী যিগৰাকী কাৰ্যবাহী অভিযন্তা তথা হিচাপ নিৰীক্ষকক দুৰ্নীতি নিবাৰকৰ দলে গ্ৰেপ্তাৰ কৰিছে তেওঁ প্ৰকৃতাৰ্থত বোকাখাটত তেওঁ হিচাপ নিৰীক্ষক হিচাপে কৰ্মৰত হৈ আছিলে কিন্তু তেওঁ উৎকোচ বিচাৰিছিলে গুৱাহাটীৰ এগৰাকী ঠিকাদাৰক জলজীৱন মিছনৰ ঠিকা প্ৰদানৰ নামত আৰু তেওঁ 35,000 টকা উৎকোচ আদায় লবলৈ তেওঁক তেওঁ চামগুৰিলে মাতিছিলে প্ৰথমতে তেওঁ 50,000 টকা উৎকোচ দাবী কৰিছিলে আৰু তাৰে 35,000 টকা তেওঁ বিচাৰিছিলে নিশা 9 বজাত গুৱাহাটীৰ পৰা আহি তেওঁ উৎকোচ দিবলৈ যেতিয়া আহিছিলে লগত দুৰ্নীতি নিবাৰকৰ দল লৈ আহিছিলে আৰু দুৰ্নীতি নিবাৰকে উৎকোচ লোৱাৰ সময়তে চামগুৰিত তেওঁক হাতেলে চামগুৰি তেওঁৰ ঘৰত তেওঁক হাতেলতে গ্ৰেপ্তাৰ কৰিছে এটা কথা ক'ব লাগিব জয়ন্ত যে নিতৌ দুৰ্নীতি নিবাৰকৰ হাতত এজনৰ বা দুজন বিষয়া বা কৰ্মচাৰী আটক হৈ আছে গ্ৰেপ্তাৰ হৈ আছে কিন্তু তথাপিও এইসকল বিষয়া কৰ্মচাৰীয়ে কিন্তু উৎকোচ লৈয়ে আছে যিমানেই দুৰ্নীতি নিবাৰকে তেওঁলোকক গ্ৰেপ্তাৰ নকৰক কিয় যিমানেই সমালোচনা নহওক কিয় দুৰ্নীতিৰ কিন্তু বেহা বৰ্তমানলৈকে বন্ধ হোৱা নাই চামগুৰিৰ যিগৰাকী বিষয়া গ্ৰেপ্তাৰ কৰা হৈছে তেওঁগৰাকী কাৰ্যবাহী অভিযন্তা তথা হিচাপ নিৰীক্ষক তেওঁগৰাকী উচ্চপদস্থ বিষয়া তেওঁ শকত পৰিমাণৰ দৰমহা পায় তেওঁ সকলো চৰকাৰী সা সুবিধা পায় তাৰ পিছতে কিন্তু এইসকল বিষয়াই উৎকোচ লৈ আছে জলজীৱন মিছনৰ ঠিকাৰ নামত ব্যাপক কমিছন সংগ্ৰহ কৰা যি অভিযোগ উত্থাপন হৈছে সেই কথা কিন্তু পুনৰ দেখিবলৈ পোৱা গৈছে যে এইগৰাকী ঠিকাদাৰে এতিয়া 35,000 টকা উৎকোচ বিচাৰে ঠিকা প্ৰদানৰ নামত গতিকে এনেদৰে কিন্তু অধিকাংশ কাৰ্যালয়তে বৰ্তমান কাৰ্যবাহী অভিযন্তাসকল বা বিভিন্ন ধৰণৰ বিষয়াসকলে কিন্তু জে জে এমৰ ঠিকা দিয়াৰ নামত উৎকোচ লৈ আছে তাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে শেহতীয়াভাৱে যিসমূহ জে জে এমৰ কাম হৈছে অধিকাংশই নিম্নমানৰ হৈছে সাধাৰণতে পাইপ ফুটি যায় সাধাৰণতে ৰাস্তাত পানী হয় আৰু এইসকল কৰ্মচাৰীৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে আৰু দুৰ্নীতিৰ যি বেহা সেয়া এতিয়ালৈকে বন্ধ হোৱা নাই তাৰ প্ৰমাণ পুনৰ চামগুৰিৰ ঘটনা জয়ন্ত নিশ্চয় জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দৰে এটা অতি গুৰুত্বপূৰ্ণ বিভাগ বিভিন্ন আঁচনিৰ ৰূপায়ণৰ কথা কৈ আছে কিন্তু এই আঁচনিসমূহ বাস্তৱত ফুটুকাৰ ফেনত পৰিণত হয় এই একাংশ দালালৰূপী কৰ্মচাৰীৰ বাবেই নীলোৎপল যেনেদৰে অভিযান চলোৱা হৈছে আমি বাহনত অভিযান চলোৱাও দেখিবলৈ পাইছো আনকি বাহনৰ বনেট খুলি বাহনৰ স্পেয়াৰ হুইল পৰ্যন্ত খুলি অভিযান চলোৱা পৰিলক্ষিত হৈছে কেনেকুৱা ধৰণৰ সা সামগ্ৰী বা ধন আৰু শেহতীয়াকৈ কিবা জব্দ কৰা হৈছে নেকি অভিযানত নিশ্চয় দুৰ্নীতি নিবাৰকৰ অভিযোগ আছিলে জয়ন্ত যে তেওঁ বোকাখাটৰ পৰা আহোঁতে আৰু কোনো ব্যক্তিৰ পৰা তেওঁ উৎকোচ বিচাৰিছে কোনো ঠিকাদাৰক তেওঁ উৎকোচ বিচাৰিছিলে আৰু সেই ধন তেওঁ লুকুৱাই ৰাখিছিল বুলি সন্দেহ কৰা হৈছে গাড়ীৰ গৰেজৰ ভিতৰত কাৰণ যিহেতু আজিকালি
বিভিন্ন ধরনের অভিযোগ দিয়ে থাকে সাধারণত দুর্নীতি বিভাগে অভিযান চলার ভয় টাকা লুকাই দিব পারে কিন্তু গুয়াহাটির যে দল আছিল গুয়াহাটির যে ঠিকাদারের যে দল দুর্নীতি বিভাগের দুর্নীতি বিভাগের আগতীয় যোগাযোগ করেছিল আর দুর্নীতি বিভাগের বিষয়ে লো আসে যেটা উৎকোচ দিছিল ঠিকাদারের উপর দুর্নীতি বিভাগের এগারী বিষয়া আসছিল আর উৎকোচ লোয়ারে হাতে গ্রেপ্তার করেছিল গতি এইগারী যেগী বিষয়া পুরীণ শইকীয়া বিরুদ্ধে বহু অভিযোগ আসে বোকাখাটত বিভিন্ন যে জে এম ঠিকাদারের পর ধন সংগ্রহ করার অভিযোগ আসছিল বিভিন্ন বিল পাস করার নামত ধন সংগ্রহ করার অভিযোগ আসছিল আর যেহেতু হিসাব নিরীক্ষক বিভিন্ন ধরনের অজুহাত দেখায় উৎকোচ লোয়ার অভিযোগ আছে গতি বাহন খন তালাচী চলা হয়েছিল আর অবশেষত হাতে যেহেতু গ্রেপ্তার করা হয়েছিল আর নিশার আজি পুনের বোকাঘাটর কার্যালয়ত অভিযান চলিব ঘর যেহেতু সামগ্রী উদ্ধার করা হয়েছে ঘর যেহেতু টাকা উদ্ধার করা হয়েছে আর বিভিন্ন ধরনের তথ্য পাতি বিচারি আজি বোকাঘাটর যে পিএসসি কার্যালয় তাতে দুর্নীতি নিবারক অভিযান চলাব। ধন্যবাদ নীলোৎপল, ধন্যবাদ জ্ঞাপন করছো। অধিক তথ্যের আমি পরবর্তী সময় পুনের যোগাযোগ স্থাপন করম কারণ আপনি জানাইছে কার্যালয়ত আজি অভিযান চলাব। এই অভিযানকালত আর কেন ধরনের তথ্য লাভ করে সেয়া লক্ষণীয় হব। গুয়াহাটীত নো এন্ট্রি, প্রধানমন্ত্রীর আগমনের বাবে তৎপর মহানগর আরক্ষী প্রশাসন, তীব্র যানজটর আশঙ্কা জারি করা হয়েছে নতুন পথ নির্দেশনা। আজি পুয়া 7 বজার পর নিশা 11 বজাল আর কাইলৈ পুয়া 7 বজার পর নিশা 9 বজাল মহানগরীত বাণিজ্যিক বাহন চলাচল থাকিব নিষেধাজ্ঞা। আজি আর কাইলৈ বিয়লি 4 বজার পর নিশা 8 বজাল গুয়াহাটীর রাষ্ট্রীয় ঘাইপথত থাকিব নো এন্ট্রি। এই দুদিনত রাজপথত পার্কিংৰ বাধা প্রদান করার জি এস রোড পরিহার করে ভিতরের পথ ব্যবহার করবলে পরামর্শ আগবহালে যান বাহন আরক্ষী। আনহাতে উজনির পৰা অহা গধুর বাহন বাইহাটা হৈ যাবলৈ নির্দেশ দিয়ার বিপরীতে নামনির পৰা অহা গধুর বাহন যাব লাগিব কলিয়া ভুমুরা নলবাড়ী হৈ। এই নতুন পথ নির্দেশনা প্রধানমন্ত্রীর আগমনক কেন্দ্র করে গুয়াহাটী মহানগরীত ইয়ার সুতরাং সময় হল গুড মর্নিং 18 পর বিদায় লওয়ার ক্ষণেক বাণিজ্যিক বিরতির পিছতে আমি লৈ আহিম সুপার ফাস্ট প্রাইম টাইম 100 স্ট্রং নহয় মাইথন স্ট্রং মাইথন স্টিল নির্মাণর মানদণ্ড